নগাঁৱৰ বৰদঙা পথাৰত সম্পন্ন হল নগাঁৱৰ যুৱ অভিনেতা ৰাজীৱ ৰাজনীশৰ অন্তুষ্টিক্ৰিয়া পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈ গুৱাহাটীৰ নামকেয়ৰ হাস্পতালত চিকিৎসাধীন অৱস্থাত মঙলবাৰে শেষ নিশ্বাস ত্যাগ কৰে যুৱ অভিনেতাগৰাকীয়ে নগাঁৱৰ কৰয়নিৰ নিজা বাসগৃহত নশ্বৰতে লৈ যোৱাৰ লগে লগে সৃষ্টি হয় এয়া শোকাকল পৰিৱেশৰ বহু গুণমুগ্ধই নশ্বৰ দেশত জ্ঞাপন কৰে শেষ শ্ৰদ্ধাঞ্জলি ৰাজীৱৰ নশ্বৰতে লৈ বিশাল সমতল বাহিৰ কৰে কৰয়নিৰ বাৰখন গাঁৱৰ ৰাইজে মৃত্যুৰ সময়ত ৰাজীৱ ৰাজ এৰি থৈ গৈছে পিতৃ মাতৃ পত্নীৰ লগতে কি ক'ম একো মানে ক'বলৈ আচলতে হেৰিয়ে নাই তথাপি সি য'লৈকে গৈছে ভালকে থাকক আৰু কিতাপ বিষয়েনো কি ক'ম সকলোৱে জানে বহুত ভাল অন্তৰ খোলা এটা ল'ৰা এনেকৈ হঠাৎ গুচি যাওঁ বুলি কোনো ভবা নাছিল তাৰমানে আৰু তাৰ আত্মাই ভালে থাকক পৰিয়ালটোক শক্তি দিয়ক যাতে হেৰি ভালেকে হ'লে চব চাই চলি থাকক ছোৱালীজনী আছে তেওঁ হেৰি হওক বিশেষ ক'বলৈ মানে অৱস্থাত একেবাৰে নাই কি ক'ম একো মানে ক'বলৈ আচলতে হেৰিয়ে নাই